কৃষ্ণ বাবুস্থল আপোনালোকে চাইছে KpGolaghat আছে আমাৰ এটা সৰু চেনেল। আজি আপোনালোকৰ ভাল এটা ব্লগ হ'ব। মই আপোনালোকক আজি ব্লগটো বৰ ধুনীয়া হ'ব। মই ক'ম CSC চেণ্টাৰ যিসকলে লৈছে সেইসকলৰ মাইক্ৰ' এটিএম কেনেকৈ কানেক্ট কৰে, সেইখিনি কেনেকৈ ট্ৰেনজেকশ্যন কৰে, সম্পূৰ্ণ কাৰ্যসূচী দেখুৱাম। তো বলক ভিডিঅ'টো চাই থাকক, আৰু যদি নতুন ছাবস্ক্ৰাইবাৰ কোনো যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এই চাওক মাইক্ৰ' এটিএম আজি আহি পালে। এই মাইক্ৰ' এটিএমখন আজি আহি পাইছে। তো এইখন কেনেকৈ আনবক্সিং কৰিম, আৰু আনবক্সিং কৰিম কেনেকৈ মেপিং কৰি, আৰু ID চাইডি দি পেলাই ID দি কেনেকৈ মেপিং কৰি কেনেকৈ ট্ৰেনজেকশ্যন কৰে আপোনালোকক সম্পূৰ্ণ কাৰ্যসূচী আপোনালোকে দেখুৱাম। তো চাই থাকক। এই মেচিনটো এতিয়া আনবক্সিং কৰিম। কাটি দিয়ক। এই আহি গ'ল মাইক্ৰ' এটিএম। এই চাওক মাইক্ৰ' এটিএম। চ' এতিয়া সম্পূৰ্ণ পেকিং আছে। খুলি দিওঁ। ইয়াৰ লেভেল আছে, কোড আছে। মজা এই চাওক আহি গ'ল মাইক্ৰ' এটিএম। এইখন খুলি এয়া মাইক্ৰ' এটিএম চাওক। তাৰপিছত এইখন চাৰ্জাৰ দিছে, ডাটা কেবল, এইটো চাৰ্জ দিব পাৰি। আৰু এইটো কাম নাই। আৰু কেনেকৈ ব্যৱহাৰ কৰিব, কেনেকৈ কৰিব লাগিব, সম্পূৰ্ণ জন্মৰ প্ৰমাণপত্ৰ, আমাৰ বাৰ্থ চাৰ্টিফিকেটখন, মানে ইয়াৰ জন্মৰ বাৰ্থ চাৰ্টিফিকেটখন, ডেথ চাৰ্টিফিকেট নহয়। এইখন কেনেকৈ ব্যৱহাৰ কৰিম, এইখন হৈ গ'ল। এতিয়া আনবক্সিংটো হৈ গ'ল। এতিয়া কানেক্ট কেনেকৈ কৰিম, অন কৰিম। ইয়াত এইটো ৰঙাটো টিপি 1 মিনিট ৰখি দিব। আহি গ'ল, অন হৈ গ'ল। চাইছে, অন হৈ গ'ল। ৱেলকাম, অন হৈ গ'ল। ইয়াৰ লগত এতিয়া কানেক্ট কৰিম। সঁজুলি থৈ দিলোঁ, কেঁচি থৈ লৈছোঁ। ইয়াত ID লিখা আছে, সম্পূৰ্ণ ID পিন কোড সম্পূৰ্ণ লিখা আছে। লিখি থ'ব আপোনালোকৰ ID পিন কোড পৰাপক্ষত ডায়েৰীত লিখি থ'ব, কিন্তু পাহৰি যোৱা হয় বা মোবাইলত ছেভ কৰি নথ'ব। আৰু ইয়াত মোবাইলত এতিয়া লগ ইন কেনেকৈ কৰিম ইয়াত দেখুৱাম। প্ৰথমতে এই এপছটো দেখিছে, এইটো DIGIPay। আপোনালোকে প্লে' ষ্ট'ৰত পাই যাব, লিংকটো দি দিম, আপোনালোকে চাব পাৰিব। প্লে' ষ্ট'ৰত এইটো DIGIPayটো ইনষ্টল কৰি ল'ব। মই ইনষ্টল কৰি থৈছোঁ। চাওক আহি গ'ল DIGIPay। লগ ইন আহি গ'ল। এতিয়া আমাৰ ID বিচাৰিছে, মই ID টো ইয়াত মাৰি দিম। চাওক CSC ID, যিটো নিজৰ নিজৰ প্ৰত্যেকৰে CSC ID থাকে, CSC ID দিব। চাওক মই ID চাইডিখিনি লিখি থৈছোঁ, ইয়াত লিখি থৈছোঁ। আপোনালোকৰ পৰাপক্ষত ডায়েৰীত লিখি থ'ব, তেতিয়া সুবিধা হয়। এতিয়া মই ইয়াত ডায়েৰী সেইবোৰটো ID টো ইয়াত মাৰিম। এতিয়া ৰেজিষ্টাৰ, এতিয়া গেট OTP, আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ, যোনটো মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটো দিব পাৰিব। লগতে জিমেইল আছে, জিমেইল ID দিব পাৰিব। ইমেইল ID দি পেলাই আপোনালোকে OTPটো কানেক্ট কৰিব ল'ব পাৰিব। তো আপোনালোকে দেখুৱাওঁ আৰু বাকী প্ৰচেছখিনি। চবৰে সুবিধা হয় গেট ৰেজিষ্টাৰ OTPতে কৰা ভাল হ'ব নেকি, মই ভাবোঁ। আপোনালোকৰ ভাল হ'ব। এই OTP গুচি গ'ল ৰেজিষ্টাৰ থকা মোবাইললৈ, নাম্বাৰলৈ। তাৰপিছত গ'ল এই ডিভাইচটো কানেক্ট কৰি ল'ব। কাৰোবাৰ যদি আপোনাৰ ধৰি লওক মেণ্ট্ৰা আছে, আপোনাৰ ষ্ট্ৰিক আছে, বা বেলেগ কিবা অন্য ডিভাইচ আছে, ইভলো আছে, এনেকুৱা ধৰণৰ যদি কিবা অন্য ডিভাইচ আছে, তাক কানেক্ট কৰি ল'ব। কানেক্ট কৰাৰ লগে লগে এইটো প্ৰচেছ কৰিব। প্ৰচেছ কৰাৰ লগে লিখিছে এইটো কানেক্ট হ'ব। হৈ গ'ল প্ৰচেছ। এই ডিভাইচ আহি গ'ল, ডিভাইচ ID এয়া কানেক্ট কৰিব লাগিব। কানেক্ট, চাওক কানেক্ট হ'ব। ইয়াৰ লাইটটো জ্বলিবই, কানেক্ট হ'ব। ফিংগাৰ দিব লাগিব ইয়াত। মানুহজন হয় নে নহয়, সম্পূৰ্ণ ডিটেইলছ ইয়াত দিব লাগিব। তো অকণমান অপেক্ষা কৰক, কানেক্ট হৈ আছে। চব ফিংগাৰ দিলোঁ, ফিংগাৰ দিছোঁ। কানেক্ট হৈ আছে, ছাকচেছফুল। চাওক ছাকচেছফুল হ'ব লাগিব। ওলাই গ'ল। কেনেধৰণে কৰিব লাগিব, মই এতিয়া মিনি চাই লওক। উইথড্ৰল, ডিপ'জিট, চাওক কি আছে। উইথড্ৰল, ডিপ'জিট, বেলেঞ্চ এনকুৱাৰী, মিনি ষ্টেটমেণ্ট চেক কৰিবলগীয়া। চাওক ট্ৰেন্সফাৰ, ৱালেট, পে' আউট, কেছবুক সম্পূৰ্ণ আছে। হৈ গ'ল। এতিয়া লগ ইন হৈ গ'ল, দেখিছেনে। উইথড্ৰল ডিপ'জিট দেখিলে মোৰ নাম আছে ইয়াত। মোৰ নামটো দেখি পালে ট্ৰেন্সফাৰ, চব উইথড্ৰল চুইড্ৰল পাছবুক চেক কৰিব পাৰিব। ষ্টেটমেণ্ট, এতিয়া এই কাৰ্ডখন মোৰ SBI ATM কাৰ্ড হয়। SBI কাৰ্ডখন ইয়াৰ লগত মই এতিয়া কানেক্ট কৰি পেলাই কেনেকৈ বেলেঞ্চ চেক কৰিম এতিয়া দেখুৱাম। এইটো দেখাই লওক, কাৰ্ড পিন বুলি লিখা আছে। কাৰ্ড পিনত যাব লাগিব। অন কৰিলোঁ,
ক্লিক কৰিলোঁ ইয়াতে কেছ উইথড্ৰল বেলেঞ্চ এনকুৱাৰী মোৰ আইডি ইয়াত শ্ব' হৈ আছে তো ইয়াত প্ৰথমতে কাষ্টমাৰ মোবাইল নাম্বাৰ মাৰিব লাগিব কিবা এটা মোবাইল নাম্বাৰ হ'লেই হ'ল আৰু যিকোনো মেণ্ডটৰী নহয় যে এইটো আপোনাৰ কাষ্টমাৰ ৰেজিষ্টাৰ থাকিব লাগিব মোবাইল নাম্বাৰ কিবা এটা মোবাইল নাম্বাৰ দিলোঁ কাষ্টমাৰ মোবাইল নাম্বাৰ মোৰ নিজৰ মোবাইল নাম্বাৰটো দি আছোঁ এটা এনকুৱাৰী কৰি চাওঁ প্ৰথম এটা টাৰ্ম এণ্ড কণ্ডিশ্যন ক্লিক অ'কে প্ৰচেছ এই ডাউনলোড দেখিলে ডাউনলোড কৰিব লাগিব ইয়াৰ সম্পূৰ্ণ যিখিনি ইয়াৰ তথ্যখিনি ইয়াততো পোৱা নাই এতিয়ালৈকে ডাউনলোড হ'ব লাগিব তো ইয়াত ডাউনলোড হ'ব প্ৰচেছখিনি দেখিছে এই ছাৰ্ভিচ দেখিলে এই ছাৰ্ভিচৰ এই ইনষ্টল কৰি লওঁ আপোনাৰ বাকীয়ে দেখুৱাই আছোঁ ৰ'ব ATM ছাৰ্ভিচ ৰেজিষ্টাৰ হৈ গ'ল এতিয়া অ'পেন কৰিম চাওক অ'পেন হৈ আছে অলৱেজ ল'ডিং কানেক্ট কৰাৰ লগে লগে ইয়াৰ আইডিটো আপোনাৰ আহি গ'লে কানেক্ট কৰিব লাগিব চাওক তাৰপৰা ইয়াৰ এটা পাছৱৰ্ড আহিব মানে কোড এটা আহিব ইয়ালৈ এই কোডটো ইয়াত দিব লাগিব তেতিয়াহে ইয়াৰ লগত কানেক্ট হ'ব তো আপোনালোকে কোডটো মাৰি দিওঁ 7334 এণ্টাৰ হা ঠিক আছে অ'কে টেক্সট ঘূৰি আছে ছাকচেছফুল ইয়াৰ ব্লুটুথ কানেকশ্যন ওলাই গ'ল চাওক এই চাওক ব্লুটুথ কানেকশ্যন ইয়াত ঘূৰি আছে মানে কানেক্ট হৈ আছে ইয়াৰ লগত বাকী দেখুৱাই আছোঁ ৰখিব আহি গ'ল ছাকচেছফুল তো লগাই পিন আহি গ'ল চাওক প্লিজ এণ্টাৰ পিন তাৰ পিনটো মই মাৰিম আপোনালোকক পিনটো নেদেখাওঁ সেইটো হৈছে ছিক্ৰেট বস্তু আপোনালোকে গম পাইছে চাওক এই চাওক প্ৰচেছ হৈছে নট ৰিমুভ ইয়'ৰ কাৰ্ডখন ৰিমুভ কৰিবলৈ নাই কোৱা প্ৰচেছ চলি আছে চাওক এয়া প্লিজ ৱেট ইজ বিগিনিং কাৰ্ডখন এতিয়া এই টিক টিক আৱাজটা আহিলে কাৰ্ডখন উলিয়াই দিব লাগিব কাৰ্ডখন উলিয়াই দিলোঁ এই চাওক আহি গ'ল বেলেঞ্চ এনকুৱাৰী হৈ গ'ল মোৰ নাম দৰে কাষ্টমাৰ নাম ডিটেইলছ আহি গ'ল কিমান টকা আছে বেলেঞ্চ সম্পূৰ্ণ দেখুৱাই গ'ল ইয়াত চাই পালে দেখি লওক প্ৰচেছখিনি এয়া হৈ গ'ল বেলেঞ্চ এনকুৱাৰী এতিয়া উইথড্ৰল আপোনালোকক দেখুৱাম বেলেঞ্চ এনকুৱাৰী দেখুৱালোঁ এতিয়া কেছ উইথড্ৰলৈ যাম এতিয়া কেছ উইথড্ৰল ইয়াত ক্লিক কৰিলোঁ মোবাইল নম্বৰ মাৰিলোঁ মাৰি দিম কাষ্টমাৰ মোবাইল নম্বৰ মাৰিব লাগে তো আপোনালোকক দেখুৱাই দিওঁ মাৰিলোঁ তেতিয়া আপোনাৰ এমাউণ্টটো মাৰিম ইয়াত কিমান টকা লাগে বেছি নামাৰোঁ 100 টকা এটা দেখুৱাই আছোঁ আপোনালোকক ইয়াৰ প্ৰচেছ টাৰ্ম কণ্ডিশ্যন প্ৰচেছ এতিয়া চাওক উইথড্ৰলৰ এইটো প্ৰচেছ হৈ আছে ইয়াৰ লগত এইটো কানেক্ট হৈ গ'ল এতিয়া প্ৰিণ্টটো মাৰি আছোঁ পিনটো ইয়াত দিলোঁ এই চাওক পিন দিলোঁ পিন মৰাৰ পাছত এতিয়া এণ্টাৰ কৰিলোঁ চাওক ৱেলকাম প্ৰচেছ হৈ গ'ল কাৰ্ডখন উলিয়াবলৈ নাই কোৱা কাৰ্ডখন উলিয়াই দি দিব প্ৰচেছ দেখুৱাইছে জাষ্ট 100 টকা এটা উলিয়াই আপোনালোকক দেখুৱাইছোঁহে হা আপোনালোকে দেখুৱাইছোঁ প্লিজ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব প্ৰচেছ চলি আছে হৈ আছে আমাৰ নেটৱৰ্কটো অলপ প্ৰব্লেম হয় তো অকণমান ৰিমুভ দেখিছেনে কাৰ্ডখন উলিয়াবলৈ গ'লে এই আৱাজটা দি আছে নে ৱাৰিং বেল দি দিলোঁ এতিয়া ইয়াত ঘূৰি আছে কালেক্টৰ পইচা 100 টকা ওলাই গ'ল এই চাওক বেলেঞ্চ দেখেনে 100 টকাত ওলাই গ'ল এখন কেছ উইথড্ৰল ছাকচেছফুল ছাকচেছফুল ৰিচিভ পিন ছাকচেছফুল হৈ গ'ল উইথড্ৰল হৈ গ'ল উইথড্ৰল হোৱা পইচাটো ইয়াত আহি পেলাই শ্ব' কৰিছে দেখিছেনে ইয়াত শ্ব' কৰি আছে ইয়াত চাওক 100 টকাটো মই মাৰিছিলোঁ উইথড্ৰল কৰিছিলোঁ ইয়াত শ্ব' যদি শ্ব' নকৰে এইটো ৰিফ্ৰেছ বটম এটা আছে ইয়াত ক্লিক কৰি দিব ঘূৰি আপোনালোকৰ কিমান বেলেঞ্চ আছে আপোনালোকে গম পাই যাব তো ইয়াত এয়াই আছিল ভিডিঅ'টো চাওক কি মজা তামাম ভাল না যদি ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ধন্যবাদ